অবধি এইখন ঠিক বিৰতিৰ পাছত আৰু আমি বিশেষভাৱে পাতি আছো যে গুৱাহাটীত আজি কিয় ভোটৰ হাৰ কম, তাৰোপৰি কেইটামান বিক্ষিপ্ত ঘটনাও বিভিন্ন ঠাইৰ পৰা আহিছে, সেই সন্দৰ্ভতো আমি পাতিম। আমি কিছু সময় পাছতে ধুবুৰীত আমাৰ সাংবাদদাতা জ্যোতিমা চক্ৰৱৰ্তী আছে, গতিকে আমি পোনপটীয়াকৈ সংযুক্ত হ'ম। আমি তাৰ পূৰ্বে এবাৰ আমি অভিজিত মজুমদাৰ ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু এটা প্ৰশ্ন উত্থাপন হৈছে যে কেণ্ডিডেটৰ বিপৰীতে মহাজোঁটবন্ধনেই হওক বা অন্যই হওক, যিহেতু বৰ্তমান যি শাসকীয় পক্ষ আছে বা শাসক আছে, তাৰ বিপৰীতে যি কেণ্ডিডেট হৈছে গুৱাহাটীত, সেয়া কিন্তু এক প্ৰকাৰ বহুতৰে অভিযোগ যে সেয়া খুব সুন্দৰ এটা নিৰ্বাচন নাই হোৱা, যাৰ ফলত বিগ ফাইট নাই হোৱা। কি ক'ব আপোনাৰ তৰফৰ পৰা? হয়, তেনেকুৱা এটা আমাৰ ৰাইজ তেনেকুৱা গ্ৰহণ কৰিব পৰা নাই হ'ব, কিয়ত আমাৰ শাসক দলৰ যিসকল কেণ্ডিডেট আছে এইটো পুৰণি মোক চব পুৰণি যে কেণ্ডিডেট তাৰ দিলে, আৰু তাৰ বিপৰীতে মহাজোঁটে যিটো কেণ্ডিডেট হ'ব লাগিছিলে এইটো যিহেতু আমি কংগ্ৰেছৰ স্পক্সমেন, আমি ক'ব নোৱাৰোঁ তেনেকুৱা পাব্লিকৰ ওচৰত বা আপোনাৰ টিভিত, কিন্তু মোৰ যদি পাৰ্চনেল ভিউ লয় তে এইটো ঠিক যে কেণ্ডিডেট হয়তো ৰাইজ গ্ৰহণ কৰিব পৰা নাই। আমি এবাৰ ধুবুৰীলৈ যাম, জ্যোতিমা চক্ৰৱৰ্তী আমাৰ সৈতে আছে। জ্যোতিমা চক্ৰৱৰ্তী, আপোনাৰ ওচৰলৈ আহিছোঁ, আমি আপোনাৰ পৰা জানিব বিচাৰিম, কেইটামান তাত সৰু সুৰা ঘটনাও সংঘটিত হৈছে, কিন্তু এই মুহূৰ্তত আপোনাৰ পৰা ভোটিং পাৰ্চেণ্টেজ জানিব বিচাৰিম। হয় নিশ্চয়কৈ পাপৰি, সৰু সুৰা ঘটনা কেইটামান হৈছে, কিছু আচলতে উৰা বাতৰিৰ ওপৰত ভিত্তি কৰি কিছু সৰু সুৰা ঘটনা ঘটিছে। বৰ্তমানে পৰিস্থিতি সকলো নিয়ন্ত্ৰণাধীন আৰু বৰ্তমানে সুচাৰুৰূপে ভোটৰ যে অন্তিম পৰ্ব ভোট চলি আছে, এই মুহূৰ্তলৈকে লাষ্ট যিটো আমি তথ্য পাইছোঁ 74% ভোট হৈছে ধুবুৰী আৰু গৌৰীপুৰ, আৰু আনফালে যদি আমি গোলকগঞ্জৰ কথা পাওঁ কওঁ 72%, বিলাসীপাৰা পূব আৰু পশ্চিমত 72% আৰু 73%, মানকাচৰত এতিয়ালৈকে 74 পোৱা গৈছে, আৰু 78% সকলোতকৈ ডাঙৰ মানে বেছি ভোট 3 বজালৈ যিটো ৰেকৰ্ড কৰা হৈছে দক্ষিণ হালমাৰা সমষ্টিত। অভাৰঅল এটা কথা ক'ব পাৰি, যিখিনি ভোটৰ ট্ৰেইন দেখা গৈছে আগে পিছে দেখা যায় ধুবুৰী বা এই সংলগ্ন অঞ্চলসমূহত 80-85%লৈকে ভোট ইয়াত ভোটদান হয় আৰু তেনেকুৱা ট্ৰেণ্ডতে গৈ আছে, এইবাৰো হয়তো তেনেকুৱা হ'ব, আৰু যিহেতু 6 বজালৈকে যিহেতু এইবাৰ ভোট, কিন্তু বেছিভাগ কেন্দ্ৰতে দেখা গৈছিল এইবাৰ যিহেতু অক্সিলৰি ভোটিং চেণ্টাৰ কিছু বনাই দিয়া হৈছিল, সৰু সৰু কৰি দিয়া হৈছিল, বহু ক্ষেত্ৰত দেখা গৈছে ভোটিং কিন্তু ইতিমধ্যে প্ৰায় সমাপ্ত হোৱাৰ পথত, মাত্ৰ কেইটামান চেণ্টাৰতহে কিছু পৰিমাণে মানুহ বৰ্তমানে আছে ভোট দিবলৈ, কিন্তু অভাৰঅল যদি আমি ক'বলৈ যাওঁ পলিং ষ্টেচনসমূহত ভোট প্ৰায় সমাপ্ত হোৱাৰ পথত এই মুহূৰ্তত। কিন্তু প্ৰাপৰি এটা গুৰুত্বপূৰ্ণ কথা এইবাৰ হৈছে এইটোৱেই যে বতৰ খুব ধুনীয়া আছিল, ৰাতিপুৱাৰ ভাগত কিন্তু যথেষ্ট সংখ্যাৰ ভোটাৰ আছিল, আবেলিৰ সংখ্যাত তেনেকুৱা কিন্তু ভোটাৰ লাহে লাহে কমি গৈছে। ধন্যবাদ জনাইছোঁ জ্যোতিমা চক্ৰৱৰ্তী। এবাৰ আহিম আমি ধ্ৰুৱপ্ৰসাদ বৈশ্য ডাঙৰীয়া আপোনাৰ ওচৰলৈ, যিহেতু প্ৰশ্ন এটাই হৈছে যে আপুনি যদি এতিয়া গোলকগঞ্জ বা আমি ধুবুৰীৰ যিটো কথা পাতিলোঁ, আপডেট যিখিনি পালোঁ আৰু সফল বুলি ক'ব পাৰি, এক প্ৰকাৰ সুন্দৰকৈ তেওঁলোকে পোৱাৰ ভাগতো যথেষ্ট লোক হৈছে বা এতিয়া কিছু কমি আহিছে যদিও, কিন্তু এটা সফল ৰিজাল্ট আমি পাইছোঁ বুলি এক প্ৰকাৰ ক'ব পাৰি, কিন্তু যিটো পৰিৱেশ আমি নাপালোঁ ইয়াত, যাৰ ওপৰত আমি আজি আলোচনা কৰিছোঁ এই সময়খিনিত, হয় যে আমাৰ গুৱাহাটী মহানগৰৰ যিকেইটা সমষ্টি তাত আশানুৰূপ ভোটদান হোৱা নাই আৰু 1.5 ঘণ্টা সময় বাকী আছে, আমি তথাপি আশা ৰাখিম যে তাত ভোটদান হ'ব। পূৰ্বতেও মহানগৰৰ ভোটদানৰ আমি দেখোঁ যে সংখ্যাটো কম, তথাপি আমি আশা ৰাখিছোঁ যে এই গোটেইকেইটা সমষ্টিতে আমাৰ প্ৰাৰ্থীয়ে যথেষ্টভাৱে আগবাঢ়ি যাব। মানে এনেকুৱা এটা কথা হয় নেকি যে আজি বন্ধৰ দিন, গতিকে ঘৰৰ পৰা আৰু নোলাওঁ, বতৰো ইমান ৰ'দ দিছে, ভোটটো নিদিলে মোৰ এটা ভোটেনো কি মূল্যায়ন কৰিব, এনেকুৱা ধৰণৰ কিছু প্ৰশ্ন গুৱাহাটীবাসী ৰাইজৰ মনত আহে নেকি বাৰু? তেনেকুৱা যদি আহে সেইটো নেতিবাচক হ'ব, কিন্তু অন্যান্য সমষ্টিটো আজি বন্ধৰ দিন, অকল গুৱাহাটী বুলিয়েই নহয়, আৰু যদি বন্ধটো দিছে তেওঁলোক ভোটদান কৰাৰ কাৰণে, আচলতে ভোটদান কৰিবলৈ আহিব লাগে, এইটো গণতান্ত্ৰিক এটা পবিত্ৰ অধিকাৰ, এই অধিকাৰটো সাব্যস্ত কৰাটো যুগুত। আমি আচলতে বহুবাৰ আহ্বান জনালোঁ আমাৰ কেইবাটাও শ্ব'ৰ যোগেদি যাতে ৰাইজ ওলাই আহক, ভোট দিয়ক, আপোনাৰ ভোটাধিকাৰ সাব্যস্ত কৰক, কিন্তু গুৱাহাটীত সেই পৰিৱেশটো দেখিবলৈ পোৱা নগ'ল, যিটো সঁচাকৈ চাবলৈ গ'লে এটা চিন্তনীয় বিষয় বুলি এক প্ৰকাৰ ক'ব পাৰি। মই বৰা ডাঙৰীয়া আপোনাৰ ওচৰলৈ পুনৰ এবাৰ আহিছোঁ, আৰু হয়তোবা এইটোৱে এটা কাৰণ হ'ব পাৰে যে বিগ ফাইট, যিটো চকুৰে হয়তো কোনেও যি মুহূৰ্তত ভোট দিছে সেই মুহূৰ্তত হয়তো কোনেও দেখা নাই যে কাক দিলে বা কোনগৰাকী প্ৰাৰ্থী হওক বা ঠিকেই আছেনে, এনেকুৱা ধৰণৰ একো নেদেখিলে, হয়তো তেনেকুৱা ধৰণে ঘৰত গৈ যেতিয়া 2-4 কথা ওলাই হয়তো বাকীকেইজন নাহে, এনেকুৱা এটা কথা বিয়পি গ'ল নেকি বাৰু ইয়াত? নহয়, মই প্ৰথমতেই কৈছোঁ যে মানুহক এনথুজ কৰিব পাৰিব লাগে, কেণ্ডিডেটেই হওক বা পাৰ্টীয়ে হওক, মই ভাবোঁ যে কোনো এটা পাৰ্টীয়ে, শাসকীয় পক্ষই হওক বা বিপক্ষৰ পাৰ্টীয়ে হওক কোনো এটা পাৰ্টীয়ে মানুহক উৎসাহিত কৰিব পৰা নাই। কিয় পৰা নাই তাৰ কাৰণবিলাক মই কৈছোঁ যে যথেষ্ট বিশ্লেষণৰ কথা মানে প্ৰয়োজন আছে, বিশ্লেষণ এইকাৰণেই প্ৰয়োজন আছে যে ভৱিষ্যতে আমি কি ধৰণে কাৰেক্টিভ ষ্টেপবিলাক ল'ব পাৰোঁ, আৰু গুৱাহাটীৰ মানুহ মই ভাবোঁ যে তেওঁলোক এৱেৰ মানুহ, আৰু আজি ধৰক সঁচা কথা ক'বলৈ গ'লে গুৱাহাটী চহৰত ময়ে নিজেই 50 বছৰ আছোঁ, 50 বছৰ থকাৰ পিছতো মই আজি এটোপা পানীৰ কাৰণে হাহাকাৰ কৰি থাকিব লাগে,
এটা নলা চাফা হ'ব হ'বনে নাই এইবছৰ, তাৰ ষ্টৰ্ম ড্ৰেইনবিলাক আছে সেই ড্ৰেইনবিলাক চাফা হ'বনে নাই, মোৰ ঘৰত পানী সোমাবনে নাই, এনেকুৱা ধৰণৰ কিছুমান সমস্যা লৈ পেলাই মই আজি 50 বছৰ গুৱাহাটীত আছোঁ, মোতকৈ পুৰণা মানুহবিলাক আৰু বেছি বছৰ আছে আৰু সকলো মানুহে একেখিনি সমস্যাই আজি 70 বছৰ, মই স্বাধীনতাৰ যদি কওঁ 74 বছৰ, স্বাধীনতাৰ 74 বছৰত একেখিনি সমস্যা তেওঁলোকে ভুগি আছে। গতিকে তেওঁৰ মানুহবিলাক হতাশ হৈছে। গভৰ্ণমেণ্ট চেঞ্জ হ'ল, AGP আহিলে কংগ্ৰেছৰ পিছত, তাৰ আগতে যে জনতা দল আহিলে, তাৰপিছত AGP আহিলে, AGP পিছত কংগ্ৰেছ আকৌ আহিলে, তাৰপিছত আজি এতিয়া BJP শাসন চলিছে, গতিকে AGP মাজতে দুবাৰ শাসন কৰিলে, কিন্তু কোনো এটা চৰকাৰে আজিলৈকে জনতাৰ যিবিলাক আচল সমস্যা, গুৱাহাটীবাসীৰ যিবিলাক আচল সমস্যা, মই ক'লোৱেই যে পানীৰ সমস্যা, নলা নৰ্দমাৰ সমস্যা, এই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ তেওঁলোকৰ ইনিচিয়েটিভ দেখা নগ'ল। এতিয়া চৰকাৰে কয় যে আমি ৰাস্তা বনাইছোঁ, ৰাস্তা বনোৱাটো একেবাৰে বেছিক, মই কৈছোঁ যে বেছিক বস্তু, যিকোনো চৰকাৰৰ প্ৰথম দায়িত্ব যে অহা যোৱা যিটো যাতায়াতৰ ব্যৱস্থাটো কৰিব লাগে। আমি যেতিয়া বুৰঞ্জী পঢ়িছিলোঁ অসমৰ বিষয়ে, দুদৰালি বনাইছিলে, সেইটো এটা ডাঙৰ এটা মানে এটা এচিভমেণ্ট বুলি ভবা হৈছিলে সেই তেতিয়াৰ দিনত যিটো আজিৰ পৰা 600 বছৰ আগৰ কথা, 500 বছৰ আগৰ কথাতে তেতিয়াই ৰাস্তা বনোৱাৰ কথা কৈছিলে। আজি যদি আমি 70 বছৰ স্বাধীনতাৰ পিছত 21 শতিকাৰ এতিয়া আপোনাৰ মাজভাগেই পাবহি লাহে লাহে, গতিকে এতিয়াও যদি আমি ৰাস্তাৰ কথাটোকে কৈ থাকোঁ, এনেকুৱা ৰাস্তা য'ত আপোনাৰ দুইফালে ৰাস্তাৰ দুইফালে ধূলি, খোজ কাঢ়িব উপযুক্ত নহয়, তাত দোকান বজাৰ বহি থাকে, তাত পদচাৰী যাব নোৱাৰে, এই সমস্যাবিলাকৰ কোনো সমাধান মই নিজৰ কথাটোৱে কম যে যিকেইজন লিডাৰে এতিয়া আমাৰ সমষ্টিকেইটা ৰিপ্ৰেজেণ্ট কৰি আছে, সেই সমষ্টিকেইটা লিডাৰকেইজনে সেইখিনি কাম কিন্তু কৰি দিব পৰা নাই। কোনোবাই কাৰোবাক চাকৰি দিছে অন্যায়ভাৱে, সেইটো মই এচিভমেণ্ট বুলি নাভাবোঁ। চাকৰিটো নিজৰ যুক্তিযুক্ততাৰ পাব লাগে, নিজৰ যোগ্যতাৰ ওপৰত পাব লাগে, তাত কোনো কাৰো ফেভৰিটিজম চলিব নালাগে। কাম হ'ব লাগে ক'ত, য'ত ৰাইজৰ মৌলিক সমস্যাবিলাক আছে, সেই মৌলিক সমস্যাবিলাক সমাধান কৰাত কিন্তু মোৰ নিজৰ যিটো কনষ্টিটুৱেঞ্চি তাৰ যিজন আজি প্ৰতিনিধি, তেওঁ মন্ত্ৰীও আছিলে সময়ত, তেওঁ আজিলৈকে এইটো কাম নকৰিলে। জাষ্ট এটা কথা কৈ আছো, এই পানীৰ কথাটো যে ক'লে, আপোনাৰ জানে যে গুৱাহাটীৰ পানী 3,500 কোটি টাকাৰ কংগ্ৰেছৰ টাইমে এটা প্ৰজেক্ট কৰিছিলে, সেই প্ৰজেক্টটো সম্পূৰ্ণ কৰাৰ কাৰণে BJP গভৰ্ণমেণ্ট আহিলে। BJP গভৰ্ণমেণ্ট 3,500 কোটি টাকা, এইটো লৈ কিন্তু মই এটা হাইকোৰ্টে ইনজাংচন কেছো দিছোঁ, কিন্তু এইটো কেছ আজ অব্দি হাইকোৰ্টে অহা নাই। কি কেছ না, পানী 4টা ঠাইত 3,500 কোটি টাকাৰ পানী প্ৰজেক্ট কৰিলে, তাৰ ভিতৰত নৰ্থ, মিডিল, ৱেষ্ট আৰু চাউথ, তাৰ ভিতৰত কিন্তু কোনো ঠাইত পানী কৰিব পৰা নাই। কিন্তু গেমন ইণ্ডিয়া এটা ঠাইত পানী ব্যৱস্থা কৰিছিলে, ৰাণীত, যিটো পানী ৱেষ্ট গুৱাহাটীৰ কাৰণে আগতে দিব লাগিব, যিহেতু এইটো ৱেষ্ট গুৱাহাটীৰ প্ৰজেক্ট, তাৰপিছত বেলেগ ঠাইত। সি কি কৰিলে সিদ্ধাৰ্থ বচ্চা, যিহেতু GMD মিনিষ্টাৰ, আপোনালোকৰ দিনতে আমাৰ দিনতে পানীটো চেংচন কৰিছে, কিন্তু এইটো টাইমে পানীটোৰ কাৰণে যিটো আপনার টাইমে খবর পানিটু কি হল না, রানীর প্রজেক্ট কামাখ্যা মায়ের ইচ্ছা কমপ্লিট হয়ে গেল, কমপ্লিট মানে একটা পার্ট, সেটু সাফিসিয়েন্ট পানি, এটু ওয়েস্ট গুয়াহাটির মানুষ পানিটু লওয়ার পিছতো তারপিছত বেলেগ ঠাই দিব পারে, কিন্তু এনেকুয়া খেলিমেলি করিলে যে এটোর আরেকটা পাইপলাইন 6 কোটি টাকা খরচা করে আপনাদেরকে এই সমস্যাটা সদাই জিয়াই রাখিছে নয় এ হবই না, এটা আমি এনেকেই জিয়াই থাকিব লাগা বাধ্য করছি, আপনাদের ভোটর খালি 2022 সনত ইতিমধ্যে হব বলে ঘোষণা হইছে, এটোর উপর আমি কেস ফাইল করিছো যে ওয়াটার কমিশনের সমস্যার 5 বছর কয় আপনি কব না, ওয়াটার কমিশনের থু দিয়ে এটো জেনেকয়া ইলেকট্রিসিটির এটা আমার ট্যারিফটু ফিক্সড করে ট্যারিফের এটা বডি আছে, ঠিক তেনেকুৱা এটা জানি যি নহওক, মুঠবৰ আজি চাওক 4 বছৰ আগতে আমাৰ পানীটো হোৱাৰ পিছত পানীটো পোৱা নাই, তাৰ খামখেয়ালি কাৰণে গেমনৰ অলৰেডি গেমনৰ প্ৰজেক্ট, স্যার গেমনৰ প্ৰজেক্ট কমপ্লিট হোৱাৰ পিছত
যেটো পানিটো দিব পারা নাই এটো ডাঙর একটা ফল যে আমার কাছে পানি উলাইছে এনেবা গুহাটি নিসা ঠাই এনেবা ঠাই আছে পানি নাই পানি পাব পানি এটি ভাষা ভাবে আগবাইছে পানির কথা পানিটো হওয়ার পিছত এক ঠাই ঠাই আছে পানি তে ঠাই ঠাই আছে কিন্তু পানি হে না না পানিটো পালে পাইপ সবতে খামাই আমি কি কব কি আছে যেমনের প্রজেক্টে যেমন পালে আমি মোটর পানি বোয়া নাই আরে আপনি আপনার নাই এটো গভর্নমেন্টের সংখ্যালি পানিটো পোৱা নাই পানি অলরেডি এটা ঠাইত গেমন ইন্ডিয়াত করিলে হেতু পানিটো এনে পড়ি আছে পানিটো পানিটো রাইজের তাতে যাব পারা নাই আমার গভর্নমেন্ট এটো জানে এটো নিউজ ম্যানেজমেন্ট আপনি আপনি ইতিবাচক আনকে হলো পানির ক্ষেত্র পানির 70 বছর পানির ক্ষেত্র পানির ক্ষেত্র জায়কার জায়কার জিটো নাই জায়কার জিটো প্রজেক্ট জায়কার জিটো প্রজেক্ট আপনি ইতিবাচক ভাবে কইছে জাপানের এমবাসাডর আহে জাপানের এমবাসাডর আহে কি সন্তুষ্টি জাপানের পানি পাব আপনি 70 বছর নাপায় তারপরে আর পানি তো হওয়ার পিছন মিস পয়সা তো খাই লো আপনি কি কথা আপনি অপ্রাসঙ্গিক কথা কি পয়সা তো খাই লেছে কোনে খাই লেছে আপনি খাই লেছে আজিলেকে ঠিক হল নে আপনি চাবসোন এনেকা এনেকা গলি মই নক আমি থাকা ঠাই সমূহতে বরষুণ এজাক দিয়ার পিছত তাত সোমাব নোৱাৰে আৰু কিন্তু দূৰৰ পৰা বৰ ধুনীয়া ৰাস্তাটো আকৌ ইমান ধুনীয়া ৰাস্তা মানে মই কাকো মই দুখ দি নকওঁ মই ক'ব খোজোঁ যে এখন চৰকাৰৰ ম্যাদ 5 বছৰেই যি কাম কৰে 5 বছৰৰ ভিতৰতে কৰিব লাগিব কিন্তু 5 বছৰৰ ভিতৰত তেওঁলোকে যদি কাম কৰিব নোৱাৰে তেনেহ'লে অৱস্থাটো আজি গুৱাহাটীত যিটো হৈছে তেনেকুৱা হ'ব মানুহে ভোট দিবলৈ ইচ্ছা নকৰা হ'ব লাহে লাহে কাৰণ তেওঁলোকে প্ৰতিনিধিবিলাকৰ ওপৰত আস্থা হেৰুৱাব আৰু আমাৰ সমাজখনত আস্থাহীনতা এটা বহুত লাহে লাহে যথেষ্ট বাঢ়ি গৈছে কাৰণ আস্থাহীন হ'বলৈ বাধ্য কৰিছে এই কাম কাজবিলাকে এই কাম কাজবিলাক কোনো ধৰণৰ ছেটিছফেক্টৰী নহয় আৰু মই আজি বিজেপি চৰকাৰকো ব্লেম নকৰোঁ কংগ্ৰেছ চৰকাৰকো মই প্ৰেজ নকৰোঁ মই খালি এটা কথাই ক'ম যিবোৰেই চৰকাৰ আহিছে তেওঁলোকে নিজৰ দায়িত্ব সম্পূৰ্ণৰূপে পালন কৰিব পৰা নাই যাৰ কাৰণে আমি চিটিজেনবিলাক নাগৰিকবিলাকে ভোগ কৰিব লগা হৈছে বিভিন্ন অসুবিধা আৰু সেই অসুবিধাবিলাকৰ আজিলৈকে কোনো ধৰণৰ নির্বাচন খেলি পেলায় ইস্যু হিসাবে লব পারে সেই কারণে আধরা হয়ে যায় যি কি নহক সময় আমার বিদায় লওয়ার হল আটাইকে ধন্যবাদ আর আমি অনুষ্ঠানের পর বিদায় লৈছো ধন্যবাদ।